वेलकम बैक टू माय यूट्यूब चैनल मैं मोर चैनल आपनक स्वागत जानसो मैं आज पालेंग और बिलाही दी डांगर मासर जोल बना देखा मैं कैनक बनाओ ताके देखाओगे सब मैं कि लो অলপ নিমখ দি দিম তেতিয়া সোনকালে গলি যাব বিলাহীখিনি এতিয়া গলি যোৱালৈকে আমি লো ফ্লেমত ঢাক মাৰি থৈ দিম এতিয়া চাওক মই খুলি চাওঁ
তেল দি দিও তেলখিনি গরম হৈ গৈছে আৰু এতিয়া আমি আধা চামচ মিঠি দি দিও মিঠিখিনি একদম দেৰি যাবলৈ নিদিও এতিয়া লগে লগে আমি মিডিয়াম ফ্লেমত ঢাকি থৈ দিওঁ পাঁচ মিনিটমানৰ কাৰণে এতিয়া পাঁচ মিনিটমানৰ পিছত আমি চাওঁ ঢাকনি খুলি পালেংখিনি সিজিছে আৰু এতিয়া আমি এনেকুৱা সময়তে ভাজি থোৱা বিলাহীখিনি দি দিম এতিয়া আমি পানী দি দিম অলপ এয়া আমি পানী দি দিছোঁ পানী কিমান দিয়ে সেইটো আপোনাৰ লগত কথা এতিয়া গেছৰ ফ্লেমটো হাই কৰি দি আমি দহ মিনিটমান সময়ৰ কাৰণে উতলিবলৈ দিওঁ এইবাৰ মই ঢাকন ব্যৱহাৰ নকৰোঁ এনেকৈয়ে মুকলিকৈ উতলিবলৈ দিওঁ এতিয়া দহ মিনিটমান উতলাৰ পিছত আমি এতিয়া মাছখিনি দি দিওঁ
Gasol flame to off kuri dim aru baulot uliya dim aru